ইতিমধ্যে এছ আই টিৰ এটা দল গুৱাহাটীৰ পৰা ৰাওনা হৈছে চি আই ডিৰ দলটো আৰু তেওঁলোকৰ সেই দলটোক নেতৃত্ব দিছে এছ পি সুধাকৰ সিঙে আৰু তেওঁলোকত বহুকেইগৰাকী বিষয়া আহিছে ইয়ালৈ আৰু তেওঁলোক আহি ইতিমধ্যে ইয়াত উপস্থিত হৈ তেওঁলোকে এছ আই টিৰ দ্বাৰা এই যিসকল যিকেইজন অভিযুক্ত ইতিমধ্যে ইয়াত আছে তেওঁলোকক আটক কৰি তেওঁলোকক আটক গ্ৰেপ্তাৰৰ পিছত তেওঁলোকক সোধা পোছাৰ বাবে এছ আই টিৰ কোনো দল অহা নাছিল গতিকে তেওঁলোকে এছ আই টিৰ দলটো আহি সোধা পোছা কৰিব কিন্তু তাতোতকৈ ডাঙৰ কথাটো এই মুহূৰ্তত হ'ল যে এই এখন আমি গাড়ী দেখুৱাব বিচাৰিছোঁ কেইটামান মুহূৰ্তৰ পূৰ্বে এই গাড়ীখন আৰক্ষীয়ে লৈ আহিছে আচলতে ডিব্ৰুগড় সদৰ থানালৈ কিন্তু গাড়ীখনত আপুনি চাওক ইয়াত এখন নাম্বাৰ প্লেট আছিলে সেই নাম্বাৰ প্লেটখন খুলি ৰখা হৈছে খুলি ৰখা বেছি সময় হোৱা নাই কাৰণ ইয়াৰ এই চিনটোৱে কয় যে নাম্বাৰ প্লেটখন শেহতীয়াকৈ খুলি ৰখা হৈছে দুই নম্বৰটো ইয়াত এজন অধিবক্তাৰ এটা অধিবক্তাই এই গাড়ীখন যে ব্যৱহাৰ কৰে তাৰ এটা চিম্বল ইয়াত ইতিমধ্যে লগাই থোৱা আছে এই গাড়ীখন ইতিমধ্যে ডিব্ৰুগড় আৰক্ষীয়ে লৈ আহিছে গাড়ীখন অকল পিছফালৰ নম্বৰ প্লেটেই যে খোলা আছে নে নহয় আমি যদি আগফালৰ পৰা চাওঁ আগফালৰ নম্বৰ প্লেটো ইতিমধ্যে গাড়ীখনৰ খোলা আছে খুলি থোৱা এই নম্বৰ প্লেটেৰে এই গাড়ীখন ক'লৈ আহিছিল নে গাড়ীখন আৰক্ষীয়ে জব্দ কৰাৰ পিছত নম্বৰ প্লেট খুলি থকা খুলি পেলোৱা হ'ল কিন্তু গাড়ীখন জিৰ' ছিক্স পঞ্জীয়নভুক্ত এখন গাড়ী হয় আৰু সেই কথাটো এক প্ৰকাৰ স্পষ্ট হৈছে ইয়াতে যদি আমি চাওঁ কিছু এ এছ জিৰ' ছিক্স আৰু শেষৰটো ছিক্স আৰু ফাইভ এই কথা শেষৰ ডিজিট দুটা ধৰিব পাৰি গতিকে গাড়ীখন যে তিনিচুকীয়া বা ডিব্ৰুগড় এই উজনি অসমৰে গাড়ী সেই কথাটো এক প্ৰকাৰ স্পষ্ট হয় কিন্তু গাড়ীখনৰ নম্বৰ প্লেট এতিয়া খুলি ৰখা হৈছে অভিযোগ যে এই গাড়ীখনতেই ইতিমধ্যে আহিছিলে চুমি আৰু তাৰ্কিক চুমি আৰু তাৰ্কিকে এই যিখন চেভ্ৰলেটৰ গাড়ী এই গাড়ীখনতে তেওঁলোক আহিছিলে আৰু গাড়ীখন মৰাণৰ পৰা ডিব্ৰুগড় আৰক্ষীয়ে লৈ আহিছে মৰাণৰ পৰা তেওঁলোকে এই গাড়ীখন ইতিমধ্যে জব্দ কৰিছে আৰু মৰাণ আৰক্ষীয়ে সেই গাড়ীখন মৰাণৰ আৰক্ষীৰ জিম্মাৰ পৰা তেওঁলোকে যিহেতু জব্দ কৰিছে মৰাণ আৰক্ষীয়ে ক'ৰ পৰা এই গাড়ীখন উলিয়াই আনিছিল ক'ত তেওঁলোকে পাইছিল সেই কথা এই মুহূৰ্তত স্পষ্ট নহয় কিন্তু আমাৰ হাতত থকা তথ্য মতে যিদিনা চুমি আৰু তাৰ্তিক এই গাড়ী তেওঁলোক আহিছিল তেওঁলোকে আহি মৰাণৰ পৰা এজন লোকে তেওঁলোকক পিক আপ কৰিছিল কলিতা উপাধি এজন লোকে তেওঁ গাড়ীৰে মৰাণৰ পৰা পিক আপ কৰি চুমি বৰাৰ এগৰাকী বান্ধৱীৰ ঘৰলৈ তেওঁলোকক লৈ আহিছিল আৰু সেয়েহে এই গাড়ীখন নিশ্চয় মৰাণতে তেওঁলোকে এৰি থৈ আহিছিল কোনোবা এটা স্থানত আৰু সেই গাড়ীখন তাতে এৰি থৈ আহি পৰৱৰ্তী পৰ্যায়ত সেই বান্ধৱীজনীৰ ঘৰৰ পৰা সেই কলিতা উপাধিৰ লোকজনেই কিন্তু তেওঁলোকক লৈ আহিছিল জিমখানা ক্লাবলৈ আৰু জিমখানা ক্লাবৰ পৰা এছ টি এফে তেওঁলোকক আটক কৰি গতাই দিয়া গতাই দিছিলে আৰক্ষীক এতিয়া কথাটো হ'ল এইখিনিতে যে এই গোটেই কাৰবাৰটোত এই গাড়ীখন যে ব্যৱহাৰ হৈছিল গোটেই ঘটনাটোত তেওঁলোকৰ আত্মগোপন তথা তেওঁলোকে ইঠাইৰ পৰা সিঠাইলৈ যাবলৈ নম্বৰ প্লেটহীন এখন গাড়ী তেওঁলোকে ব্যৱহাৰ কৰিছিল সেই কথাটো এক প্ৰকাৰ স্পষ্ট হ'ল ইতিমধ্যে এইকেইখন গাড়ী তেওঁলোকৰ দেখা পাইছে আপোনালোকে এ জিৰ' ছিক্স এ কে ট্ৰিপল জিৰ' ছিক্স এইখন হ'ল এখন হেক্টৰ গাড়ী আৰু হেক্টৰ প্লাছ তাৰ সমান্তৰালকৈ এখন ফৰচুনাৰ আপোনালোকে দেখা পাব এ জিৰ' ছিক্স এ জে ট্রিপল জিরো সিক্স আর এখন এইখান দেখা যে কিয়া সেল থিয়াচেলটছখন দেখা পাব এ জিৰ' ছিক্স এ এল জিৰ' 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 ছিক্স জিৰ' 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 ছিক্স প তেওঁলোকৰ প্ৰতিখন গাড়ীৰে তেওঁলোকৰ নম্বৰ সমান্তৰালকৈ এই তিনিখন বাহনেই নহয় ইয়াৰ সমান্তৰালকৈ আন এখন বাহনো ইতিমধ্যে সেইখনো মৰিচ গেৰেজ কোম্পানীৰ আন এখন গাড়ী সেইখন যিখন গাড়ী মাকক ইতিমধ্যে তেওঁলোকে দিছিল সেই কথাখিনিও তেওঁলোক সেইখন গাড়ীও ইতিমধ্যে জব্দ কৰি ৰখা হৈছে গতিকে এতিয়া আজিৰ দিনটোত এছ আই টিৰ যিটো দল আহিব তেওঁলোকে এই যি দুই অভিযুক্ত অভিযুক্তক জেৰা চলাব তেওঁলোকক লৈ এই গোটেই বিষয়টোক লৈ যিটো বহুত কথা এতিয়াও পোহৰলৈ আহিবলৈ আছে অমলানে কিছু ভাষ্য দিছে অমলান বৰাই তাৰ্কিক বৰাৰ ভাতৃ অম্লান বৰা গতিকে অম্লান বৰাই বিগত সময়ছোৱাত বিগত সময়ছোৱাত যিখিনি ভাষ্য প্ৰদান কৰিছে আৰক্ষীৰ আগত সেই ভাষ্যসমূহৰ ওপৰত ভিত্তি কৰি তাৰ লগত চুমি আৰু তাৰ্কিকৰ ভাষ্য মিলে নে নিমিলে সেই কথাখিনিও পৰীক্ষা কৰাৰ প্ৰয়োজনীয়তা আহি পৰিব আৰু চুমিয়া আৰু তাৰ্কিকে বিগত সময়ছোৱাত ক'ৰ পৰা কেনেধৰণে তেওঁলোকে আচলতে এই কাৰোবাৰ চলাই আহিছিল তাৰ যিখিনি অম্লান বৰাই দিয়া ইনফৰ্মেশ্যন অম্লান বৰাই দিয়া ভাষ্য সেই ভাষ্যৰ লগত চুমি আৰু তাৰ্কিকৰ ভাষ্য মিলে নে নিমিলে সেই কথাবোৰৰ ওপৰত ভিত্তি কৰি এছ আই টিৰ এইটো এটা বৃহৎ দল ইতিমধ্যে আহিছে আৰু চি আই ডিৰ যিটো এছ আই টি গঠন কৰা হৈছিল তাত দুগৰাকীকৈ আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়া ৰখা হৈছিল আৰু তাৰে এগৰাকী আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়া ইতিমধ্যে ইয়ালৈ ৰাওনা হৈছে বুলি আমাৰ হাতলৈ খবৰ আহিছে কিছু সময়ৰ পিছত অম্লান বৰাক লৈ তেওঁলোক আহি ডিব্ৰুগড় সদৰ থানাত উপস্থিত হ'ব আৰু ডিব্ৰুগড় সদৰ থানাতেই আজি সন্ধিয়াৰ পৰা তেওঁলোকে জেৰা আৰম্ভ কৰিব দুই অভিযান ইয়াৰ লগতে লকআপৰ ফটো উঠা প্ৰসংগটো লকআপত ফটো উঠা প্ৰসংগটো ডিব্ৰুগড় আৰক্ষীৰ ভিতৰৰ চোৰাত এক্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ আছে আৰু সেই মিশ্ৰিত প্ৰতিক্ৰিয়া এনেধৰণৰ যে কোনে লকআপৰ সন্মুখত দুই অভিযুক্তৰ ফটো উঠাই তেওঁলোকৰ মানৱ অধিকাৰ উলংঘন কৰিবলৈ চেষ্টা কৰিলে তেওঁলোকৰ যিখিনি মানৱ অধিকাৰ তেওঁলোক আছিল সেই মানৱ অধিকাৰ উলংঘন কৰাই নহয় সেই ফটো কেইখন সামাজিক মাধ্যমত বিয়পাই দি ক'ৰবাত নহয় ক'ৰবাত আচলতে এই দুই অভিযুক্ত পৰৱৰ্তী পৰ্যায়ত জামিন ল'বৰ বাবে বা তেওঁলোকক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিবৰ বাবে ক'ৰবাত এটা ৰাস্তা মুকলি কৰি দিয়া হ'ল নেকি এনেধৰণৰ এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে যে তেওঁলোকৰ এই ফটো কেইখন ভাইৰেল হৈ যোৱাৰ লগে লগে কালিলৈ হয়তো চুমি আৰু তাৰ্কিকৰ অধিবক্তাই পৰোক্ষ বা প্ৰত্যক্ষভাৱে আদালতত বিষয়টো উপস্থাপন কৰিব যে আৰক্ষীৰ জিম্মাত থকা সময়ছোৱাত এনেধৰণৰ অসুৰক্ষিত অৱস্থাত ৰখা হৈছে যিসমূহ সময়ত লকআপত ৰখা হৈছে সেইখন সময়ত লকআপৰ ভিতৰত হেক্সৰ ব্ৰেডৰ ফ্লেমৰ ফ্ৰেম ফ্ৰেম পৰ্যন্ত লকআপৰ ভিতৰত আছে গতিকে তাত সুৰক্ষিত নহয় আমাৰ আচলতে সেই যি অভিযুক্তগৰাকী তাৰ বাবে সুৰক্ষিত নহয় বুলি দাবী কৰিব আদালতত আৰু আদালতে সেই কথাখিনি গাহ্য কৰিব কাৰণ এজন অভিযুক্তৰ বিৰুদ্ধে যিখিনি এজন অভিযুক্তৰ বিৰুদ্ধে যিমানেই গভীৰতম অপৰাধৰ অভিযোগ নাথাকক কিয় বা যিমানেই জঘন্য অপৰাধৰ অভিযোগ নাথাকক কিয় কিন্তু তেওঁলোকৰ যিখিনি ন্যূনতম সা সুবিধা পাব লাগে ডি কে বস্তু গাইডলাইন মতেই হওক বা অন্য আইনৰ ধাৰাত তেওঁলোকে যিখিনি বস্তু পাব লাগে সেইখিনি যদি নিদিয়ে তেতিয়াহ'লে আদালত সদায় আদালতে এই আদালতৰ যিখিনি নিৰ্দেশনা সেইখিনি নামানিলে আদালত খৰ্গহস্ত হোৱাটো স্বাভাৱিক আৰু খৰ্গহ্ত হ'লেই আৰক্ষীৰ জিম্মাৰ পৰা তেওঁলোকক তাৎক্ষণিকভাৱে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰাৰ সম্ভাৱনা আছে গতিকে ইয়াত বহুতৰে সন্দেহ যে ক'ৰবাত নহয় ক'ৰবাত আচলতে এই ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিবলৈ বা তেওঁলোকে জামিন পাবলৈ বা আৰক্ষীৰ জিম্মাৰ পৰা মুক্তি পাবলৈ এই ফটো কেইখন ভাইৰেল কৰা হ'ল নেকি এনেধৰণৰ কিছুমান প্ৰশ্ন ইয়াৰ মাজত আহি পৰিছে তাৰ সমান্তৰালকৈ যদি আপুনি চাই ইভা আৰু এটা প্ৰসংগ ইয়াৰ লগত জড়িত হৈ পৰিছে সেই প্ৰসংগটো হ'ল যে বিগত চৌব্বিছ ঘণ্টাত অম্লান বৰাই যিখিনি কথা কৈছে সেই অম্লান বৰাই কোৱা কথাখিনি আৰু তাৰ সমান্তৰালকৈ কিন্তু যিগৰাকী চুমি বৰা তেওঁ কোৱা কথাখিনিৰ মাজত কোনো মিল পোৱা নাই আদালতত ন্যূনতম যিখিনি ভাষ্য ইতিমধ্যে প্ৰদান কৰিছিল চি আই ডিৰ দলে আদালতত সেই কথাখিনি আমি ইতিমধ্যে জানিব পাৰিছোঁ ভিতৰৱত যে তাত কিছুমান কথা কৈছে আৰু য'ত সেই কথাখিনিৰ লগত চুমি বৰাই মোৰ লগত ধনেই নাই মই ইমান পইচাৰ মানুহে নহয় মোক এইখিনি গিফ্ট দিছে আৰু মোক ইমানখিনি কথা যিখিনি চুমি বৰাই কৈ আছে সেই কথাবিলাকৰ মিল নাই গতিকে ক'ৰবাত নহয় ক'ৰবাত কাৰোবাৰ বুদ্ধি বা প্ৰৰোচনাত চুমি বৰাই যে কথা সলাইছে চুমি বৰাই যে এখন নাটক কৰি আছে সেই কথাটো কিন্তু এক প্ৰকাৰ স্পষ্ট হৈছে গতিকে এই নাটকখন কিমান সময়লৈ চলিব বা এই নাটকখন ব্ৰেক কেনেকৈ কৰিব আৰক্ষীয়ে এছ আই টিৰ দলে বা ডিব্ৰুগড় আৰক্ষীয়ে সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰসংগ ইভামণি হয় বিমল আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী সময়ত যিহেতু গুৱাহাটীৰ পৰা ইতিমধ্যে এছ আই টিৰ দল ৰাওনা হৈছে গতিকে তেওঁলোকৰ জেৰাত এই সমগ্ৰ নাটকে কি ৰূপ লয় বা এই আৰু কি নতুন তথ্য উদঘাটন হয় সেয়া লক্ষ্য দিয়া হ'ব আমি পুনৰ পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযোগ স্থাপন কৰিম আছে সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌরব